হয় মই আবেদন কৰিছোঁ আৰু আশাবাদী যদি দলে দিয়ে নিশ্চিতভাৱে মই কাজিৰঙা লোকসভাত নিৰ্বাচন আগবাঢ়িবলৈ কাৰণে মানে আগবাঢ়িম বুলি ভাবিছোঁ। সেইটো আগৰ পৰা যেনেকৈ আপোনাক ক'লে মোৰ নামটো চৰ্চাত আছেই, যিহেতুকে আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ পৰা যিসকল আমাৰ পেনেল আছে ঠিক তেনেধৰণে এটা আশা ময়ো পাইছোঁ যে হ'ব আৰু তেখেতে কৈছে আৰু সম্ভাব্য প্ৰাৰ্থী হিচাপে দায়িত্ব এটা পৰেও, সেইকাৰণে বিভিন্ন ৰাইজক লগ ভাগ পাইছোঁ আৰু ৰাইজৰ পৰা যথেষ্ট সঁহাৰিও পাইছোঁ, সেইকাৰণে ধন্যবাদ জনাইছোঁ তেখেতে কোৱাৰ কাৰণে। চাওক এতিয়া মই ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ এগৰাকী কৰ্মী হিচাপে আজি মই প্ৰাৰ্থিত্ব বিচাৰিছোঁ বা আগতো মই বিধায়িকা হিচাপে আছোঁ বা জিলা পৰিষদতো দুবাৰকৈ মই জয়যুক্ত হৈ আহিছোঁ, সেইকাৰণে মই আমি এটা ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ নীতি আদৰ্শক মানি আমি দলটোক এটা আগুৱাই লৈ যাবলৈ চিন্তা চৰ্চা কৰোঁ। ইয়াত বিৰোধী বিভিন্ন মানুহ আহিব পাৰে, কাৰোবাৰ কিছু একজন ব্যক্তিৰ এগেইনষ্টত বুলিকে নহয়, সেইটো আমি দলৰ যি দলৰ প্ৰাৰ্থী দিয়ে তেওঁলোকৰ যুঁজ হ'ব আৰু বিশেষকৈ আজি অসমত যিধৰণে প্ৰতাৰণা কৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই, আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কাজিৰঙা চাবলৈ আহিছে কিন্তু উত্তৰ পূৰ্বাঞ্চল যেতিয়া মণিপুৰ জ্বলি পেলাই আজি আপুনি চাওক মহিলাসকলক আজি তাত জগ্ন কৰি পেলাই দৰ্শন কৰি পেলাই পেৰেড কৰা হৈছিলে, সেইসময়ত তেওঁ ভূমিকা এটা মাৰিবলৈ সময় নহ'ল কিন্তু আজি নিৰ্বাচনৰ সময়ত তেওঁ আজি কাজিৰঙাত গড় চাবলৈ আহিছে। এই তেনেকুৱা ধৰণৰ যদি নীতি আদৰ্শ থাকে বা তেনেকুৱাসকল চিন্তা চৰ্চা কৰে তেতিয়াহ'লে যি যি প্ৰতাৰণা চলিলে যিমান প্ৰতিশ্ৰুতি কৰিছিলে এটাও ফুলফিল নকৰিলে, সেইকাৰণে ৰাইজে তেখেতসকলৰ এই প্ৰত্যুত্তৰ আগন্তুক এই 24 নিৰ্বাচন দিব আৰু তেনেকৈ আমি যুঁজটো আগবঢ়াই লৈ যাব। আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস, কোনো এগৰাকী নাৰী অসমত নাৰীৰ সুৰক্ষা সুৰক্ষিত হ'ব বুলি ভাবেনে? বৰ্তমান বিজেপি চৰকাৰত হয়তো মহিলা সুৰক্ষিত বুলি নাভাবোঁ, কাৰণ আজি তেওঁলোকৰ দলতেই আমি বহুত কাহিনী শুনিছোঁ, সেইখিনি নকওঁ কাৰণ ময়ো এগৰাকী মহিলা, যি দলৰে নহওক যি সংগঠনৰে নহওক সকলো মহিলাৰ প্ৰতি এটা আমি আমাৰ এটা সহানুভূতি আছে বা সদায় আমি সদায় মহিলা আগবাঢ়ি যোৱাতকৈ মই বিচাৰোঁ আৰু আজি যিহেতুকে মানে মহিলা দিৱস হয় আৰু সকলো মহিলা আপোনালোকৰ যোগেদি মহিলাসকলক আমাৰ অসমৰ মহিলা শুভেচ্ছা জ্ঞাপন কৰোঁ, আপোনালোকে একদম সাহসেৰে আগবঢ়াওক, আপোনালোকে প্ৰতিজনে আমি সকলো মহিলা অনন্য আৰু সকলো মহিলা সকলো কাম কৰিব পাৰোঁ, সেইকাৰণে এই ক্ষমতা আমি যাতে ৰাখিব পাৰোঁ আৰু এই মানে 50% পপুলেশ্যন যেতিয়া মহিলা, এতিয়া মহিলাৰ অবিহনে এই দেশখন চলিব নোৱাৰে বা সমাজখন চলিব নোৱাৰে, সেইকাৰণে মহিলাসকলক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপোনাৰ অহৰণ যিখিনি আপোনালোকে কৰিলে মিলিলে বা আগন্তুক যিমানখিনি কৰিবলগীয়া আছে সেইকাৰণে সকলোকে ধন্যবাদ আৰু সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ।